নমস্কাৰ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত। আপোনালোকে 2020 চনত কেনেদৰে ভোটাৰ কাৰ্ডৰ বাবে আবেদন কৰিব ষ্টেপ বাই ষ্টেপ আজি ভিডিঅ'টো দেখুৱাম। তো প্ৰথমে মোবাইলৰ যিকোনো ব্ৰাউজাৰ এটা অ'পেন কৰিব, তাৰে টাইপ কৰিব NVSP অৰ্থাৎ নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল। ইয়াত টাইপ কৰাৰ লগে লগে আপোনালোকে দেখা পাব যে নেশ্যনেল ভোটাৰ ছাৰ্ভিচৰ যিটো নেকি ফাৰ্ষ্ট অপশ্যন সেইটো আপোনালোকৰ মাজত আহি পৰিছে। তো তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে লেফ্ট হেণ্ড ছাইডত আপোনালোকে দেখা পাব যে লগ ইন ৰেজিষ্টাৰ টু এভেইলেবল ফলোয়িং ফেকাল্টিজ। তো তলফালে স্ক্ৰল ডাউন কৰিলে দেখা পাব যে লগ ইন আৰু ৰেজিষ্টাৰ অপশ্যন এটা আছে। তাতে ফাৰ্ষ্ট অফ অল আপোনালোকে ক্লিক কৰিব লাগিব। যদি আপোনালোকে ফাৰ্ষ্ট ইউজাৰ হয় তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, আৰু যদিহে এই নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেলত যদি আগতে ৰেজিষ্ট্ৰেশ্যন কৰা আছে তেতিয়াহ'লে আপোনালোকে লগ ইন কৰিলে হ'ল। তো ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব লাগিব, যদি ৰেজিষ্ট্ৰেশ্যন কৰা নাই ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো দেখুৱাই দিছোঁ। ইয়াত তলফালে এটা বক্স আছে, যদি আছে ডোণ্ট হেভ একাউণ্ট ৰেজিষ্টাৰ এজ নিউ ইউজাৰ, তো আপোনালোকে তলত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যনৰ ফেজ সেইটো অট'মেটিকেলি শ্ব' হৈ যাব। ইয়াত আপোনালোকে এটা ভেলিড মোবাইল নাম্বাৰ দিব লাগিব, আৰু এই তলত কেপচাটো টাইপ কৰিলে আপোনালোকে চেণ্ড অ'টিপিত ক্লিক কৰিব লাগিব। যদি আপোনালোকে এই কেপচাটো চিনি নাপায় তেতিয়াহ'লে ইয়াত এটা কাষতে এটা ৰাউণ্ড কালাৰ এটা অপশ্যন আছে, এৰ' এটা, তাতে ক্লিক কৰিলে নিউ কেপচা এটা আহি যাব। আৰু কেপচাটো টাইপ কৰাৰ পাছত ওপৰত মোবাইল নম্বৰটো টাইপ কৰাৰ পাছত দেন আপোনালোকে ক্লিক কৰিব লাগিব চেণ্ড অ'টিপিত। ইয়াত মোবাইল নম্বৰ অলৰেডি ৰেজিষ্টাৰ্ড দেখাই আছে যিহেতু মই আগতে ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ। তো আপোনালোকৰ বাবে কোনো ধৰণৰ কথা নাই, মোবাইল নম্বৰ নতুন এটা প্ৰভাইড কৰিব আৰু ইয়াতে এটা বক্স পাব য'ত অ'টিপি এটা টাইপ কৰিব লাগিব। তো অ'টিপিটো টাইপ কৰাৰ পাছত ডাইৰেক্টলি আপোনালোকৰ মোবাইল নম্বৰটো ভেৰিফিকেশ্যন হৈ যাব। আৰু ইয়াত দুটা অপশ্যন আছে, আই হেভ ইভিক নাম্বাৰ আৰু আই ডোণ্ট হেভ ইভিক নাম্বাৰ। তো যিহেতু আপোনালোকে ফাৰ্ষ্ট ভোটাৰ কাৰ্ডৰ বাবে আবেদন কৰিব বিচাৰে, গতিকে কি কৰিব লাগিব, আই ডোণ্ট হেভ ইপিক নম্বৰ টাইপ কৰি আপোনালোকে ইয়াত ইপিক নম্বৰৰ ঠাইত নিজৰ নামটো দিব লাগিব, অলৰেডি আহি যাব। এটা ভেলিড ইমেইল এড্ৰেছ প্ৰভাইড কৰিব লাগিব, তাৰপিছত এটা কেপচা চুজ কৰিব লাগিব, তো পাছৱৰ্ড এটা চুজ কৰিব লাগিব। পাছৱৰ্ডটো আপোনালোকে টাইপ কৰিব পাৰিব নিজৰ মোবাইল নিজৰ নামটোৰ সহায়ত, কাষত মাত্ৰ লাষ্টৰ ফালে 1 2 3 বহাই দিব। আৰু সেই ছেম পাছৱৰ্ডটো আপোনালোকে এই কনফাৰ্ম পাছৱৰ্ডত টাইপ কৰি ফলাৰ পিছত আপোনালোকে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিব লাগিব। ইয়াত মেইন কথাটো হ'ল যে আপোনালোকে নিজৰ মোবাইল নাম্বাৰ প্ৰভাইড কৰিব আৰু যিটো পাছপৰ্ট আপোনালোকে নিজৰ বিষয়ে দিব, এই দুটা বস্তু মনত ৰাখিব লাগিব, কাৰণ আপোনালোকে যেতিয়া লগ ইন ফেজত যাব তেতিয়া লগ ইন কৰিব লাগিব সেই দুটা বস্তুৰ হয়। এতিয়া ডাইৰেক্টলি আমি লগ ইন অপশ্যনত ক্লিক কৰিম, তেতিয়া ডাইৰেক্টলি ইয়াত লগ ইনত ইউজাৰ নেমৰ ঠাইত আপোনালোকে দিব লাগিব নিজৰ মোবাইল নাম্বাৰ, যদিহে আপোনালোকে মেইল এড্ৰেছ প্ৰভাইড কৰিছে তেতিয়া ইমেইলটো দিব পাৰে, আৰু পাছপৰ্ট যিটো পাছপৰ্ট আপোনালোকে ৰাখিছিল সেই পাছপৰ্টটো ইয়াত দিব লাগিব। আৰু তলত স্ক্ৰল ডাউন কৰিলে দেখা পাব এটা কেপচা অপশ্যন আছে, তো এই কেপচা ঘৰটো বক্সটোত আপোনালোকে ওপৰত শ্ব' কৰা কেপচাকেইটা টাইপ কৰিব লাগিব। যদিহে আপোনালোকে কেপচাটো চিনি নাপায় তেতিয়া ইয়াত যিটো কোডছিল আছে সেইটো ক্লিক কৰিলে নতুন কেপচা আহি যাব। তো ফাৰ্ষ্ট অফ অল আপোনালোকে গোটেইখিনি ইনফৰ্মেশ্যন মই ক্লিক কৰি ইয়াত লগ ইন অপশ্যনত ক্লিক কৰি দিছোঁ। যদিহে কেপচাটো টাইপ হয় মানে যদি কেপচাটো কাৰেক্ট হয় তেতিয়া ডাইৰেক্টলি লগ ইন অপশ্যনত ক্লিক কৰিলে আপোনালোকে লগ ইন হৈ যাব একাউণ্টটো। তো অলপ সময় ৱেইট কৰিব লাগিব যিহেতু নেটৱৰ্কটো অলপ শ্ল' আছে। তো ডাইৰেক্টলি আপোনালোকৰ যিটো নেকি পৰ্টেল খোল খাই যাব, এনেদৰে শ্ব' হৈ থাকিব। ইয়াত বহুকেইটা অপশ্যন আছে, ইয়াত আপোনালোকে এফালৰ পৰা চাব পাৰিব, ইয়াত দিয়া আছে চাৰ্জ ইন ইলেক্ট্ৰেল ৰোল, আনফালে আছে ফৰ্ম, এই যিটো নেকি ফৰ্ম অপশ্যন তাতে ক্লিক কৰিব লাগিব। ফৰ্মছন ক্লিক কৰাৰ লগে লগে এখন নতুন এটা ফেজ আহি যাব য'ত আপোনালোকে ইয়াত এফালৰ পৰা চালে গম পাব। তো প্ৰথম যিটো নেকি আছে ফৰ্ম নম্বৰ 6, এইখন আপোনালোকক লাগিব যিহেতু আপোনালোকে ফাৰ্ষ্ট টাইম আপোনালোকে ইলেক্ট্ৰেল ৰোল আপোনালোকে নিজৰ নামটো ৰেজিষ্টাৰ কৰিব বিচাৰে। তো ভোটাৰ লিষ্টত বা ভোটাৰ তালিকাত বা নিজৰ ভোটাৰ কাৰ্ডৰ বাবে আবেদন কৰিবৰ বাবে যিটো নেকি ফৰ্ম 6 আছে, এই যিটো নেকি বক্স আছে তাতে আপোনালোকে ক্লিক কৰিব লাগিব। আৰু যদিহে কোনোবাই কাৰেকশ্যন কৰিব বিচাৰে সেই একে ছেম প্ৰচেছ ইয়াত আপোনালোকে ফৰ্ম 8 ক্লিক কৰিলে নিজৰ যিটো নেকি কিবা ঔষধ হৈ থাকে আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। তো যিহেতু আজি ভিডিঅ'টোত দেখুৱাম যে কেনেকৈ আপোনালোকে নিজৰ বাবে আবেদন কৰে এজ এ ফাৰ্ষ্ট টাইম, তো তাৰ বাবে আপোনালোকে কি কৰিব লাগিব, ফৰ্ম 6 ক্লিক কৰি দিব লাগিব। তো ফৰ্ম 6 ক্লিক কৰাৰ লগে লগে যিখন নেকি ফৰ্ম নম্বৰ 6 অৰ্থাৎ ইনক্লুডছ অফ নেম ইন ফাৰ্ষ্ট ইলেক্ট্ৰেল ৰোল, তো তাতে সেই ফৰ্মখন অ'পেন হৈ যাব আৰু আপোনালোকে দেখা পাব কেনেকুৱা ধৰণৰ কিছুমান ইনফৰ্মেশ্যন। তো ফাৰ্ষ্ট অফ অল কৈ লওঁ কিছুমান এটা ইম্পৰ্টেণ্ট কথা আছে, যদিহে আপোনালোকৰ 2020 জানুৱাৰী মাহৰ 2 তাৰিখৰ পাছত যদি জন্মৰ অৰ্থাৎ ডেট অফ বাৰ্থ আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব নোৱাৰিব, তাৰ বাবে এটা বেলেগ প্ৰচেছ আছে। একে ছেম প্ৰচেছটো দেখুৱাম, ইয়াত আপোনালোকে ফাৰ্ষ্ট অফ অল লেংগুৱেজটো চুজ কৰিব লাগিব, হিন্দী, ইংলিছ আৰু মালায়ালম। তো কি কৰিব, যিটো সহজতে কৰিবৰ বাবে ইংলিছটো চুজ কৰিব লাগিব। ডাইৰেক্টলি লোডিং হোৱাৰ পিছত ডাইৰেক্টলি পেজটো আকৌ একবাৰ ৰিফ্ৰেছ হোৱাৰ নিচিনা হ'ব। তলফালে দিয়া আছে নোট ফিল্ড মাৰ্ক উইথ ষ্টাৰ মাৰ্ক আৰু মেডিটৰী, যিখিনি নেকি লাল কালাৰৰ ষ্টাৰ মাৰ্ক দিয়া আছে গোটেইখিনি মেডিটৰী হয়। এইখন এখন এপ্লিকেশ্যন ফৰ্মৰ নিচিনা। ফাৰ্ষ্ট অফ অল আপোনালোকে চুজ কৰিব লাগিব নিজৰ ষ্টেটটো, ডেফিনেটলি আসাম হ'ব। তলফালে ডিষ্ট্ৰিক্টটো চুজ কৰিব লাগিব, আপোনালোকৰ নিজৰ যিটো নেকি ডিষ্ট্ৰিক্ট সেই ডিষ্ট্ৰিক্টটো চুজ কৰিব লাগিব। তো চুজ কৰিবৰ বাবে ক্লিক কৰিব আৰু নিজৰ যিখন নেকি ডিষ্ট্ৰিক্ট সেইটো চুজ কৰি ল'ব। তাৰপিছত আছে এছেম্বলি পাৰ্লিয়ামেণ্ট অৰ এইটো যিজন নেকি বিধানসভা বা সমষ্টি বুলি যি কয়, আপোনালোকে ইয়াত চিলেকশ্যন কৰিব লাগিব আপোনালোকৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰ যিমানখিনি এছেম্বলি আছে অৰ্থাৎ বিধানসভা আছে গোটেইখিনি শ্ব' হ'ব। আপোনালোকে জাষ্ট চিলেক্ট কৰিব লাগিব কোনটো হয়।
আৰু যদি আপোনালোকে লোকেট কৰিব বিচাৰে ইয়াত নো মাই এছেম্বলি তাতে আপোনালোকে ক্লিক কৰিলে মেপখন শ্ব' হ'ব আৰু মেপত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ নিজৰ যিটো এছেম্বলি সেইটো অট'মেটিকলি চুজ হৈ যাব ইয়াত দিয়া আছে আই request that my name be included in the electoral roll for the above constituency to apnake jitni ki upor selection korise assembly he under the if name to first time as a selection korisu boli ko ase two option ase as a first time voter voter click kori hobo thakibo dio tolor ase particular in support of the claim to yet ketaban important point ase meritory point to first ase name to nijor jitni ki naam hetu dibo lagibo নিজৰ নামৰ প্ৰথম আখৰটো দিব লাগিব অৰ্থাৎ নিজৰ মোৰ যিটো নামটো ফ্ৰিগু তো ফাৰ্ষ্ট অফ অল ইয়াত কেপিটেলত টাইপ কৰিব লাগিব নিজৰ ইংলিছৰ নামটো আৰু আনফালে যেতিয়া আপোনালোকে টেব অপশ্যন ক্লিক কৰিব যদি কম্পিউটাৰৰ পৰা টাইপ কৰিছে বা যদি মোবাইলৰ পৰা কৰি আছে তেতিয়াহ'লে ডাইৰেক্টলি ইয়াত ক্লিক কৰিলে আপোনালোকে নিজৰ অসমীয়া নামটো টাইপ কৰিব লাগিব পাৰিব মই জাষ্ট দেখুৱাই দিছোঁ আপোনাক তো যেতিয়া আপোনালোকৰ ইংলিছৰ নামটো লিখা হ'ব ডাইৰেক্টলি তলৰ ইন ৰিলিজনত ক্লিক কৰিলে আপোনালোকৰ যিটো নেকি অসমীয়াত নামটো সেইটো অট'মেটিকলি আহি যাব আৰু যদিহে অসমীয়া নামটোত কিবা কাৰেকশ্যন কৰিব লাগে তেতিয়া আপোনালোকে কাষতে যিটো নেকি অপশ্যন আছে এই যিটো নেকি অপশ্যন কেলকুলেট মানে কীৱৰ্ডৰ তাতে ক্লাইক টাইপ কৰাৰ লগে লগে আপোনালোকৰ যিখন নেকি অসমীয়া কেলেণ্ডাৰটো শ্ব' হ'ব আৰু আপোনালোকে ইয়াৰ পৰা চাই চাই আপোনালোকে টাইপ কৰিব পাৰিব তো তলফালে স্ক্ৰল ডাউন কৰিলে দেখা পাব যে ইয়াত দিয়া আছে ছাৰনেম সারনেম মানে হলো আপনার উপাধি ইয়ার আপনাকে ফার্স্ট যেটুন অপশন আছে ইন ইংলিশ আপনাদের ইংলিশের আপনার নিজের সারনেম অর্থাৎ উপাধিটি টাইপ করব লাগিব তো উপাধিটি টাইপ করার লগে লগে আপনার যেটু নাকি অসমিয়া নামটো সেটা অটোমেটিকলি আহি যাব আকো এবার কইছো যদি অসমিয়া নামটো কিবা কারেকশন করব থাকে তেতিয়া আপনাদের এই যেটু কিবোর্ডের সিম্বল আছে টাইপ করলে আপনাদের অটোমেটিকলি মেনুয়ালি লিখিব পাৰিব তাৰপিছত আছে নেম অফ দ্য ৰিলেটিভ এপ্লিকেণ্ট ইয়াত আপোনালোকৰ নিজৰ দেউতাৰ নামটো লিখিব লাগিব ফাৰ্ষ্ট অফ অল দেউতাৰ যিটো নেকি ফাৰ্ষ্ট নেম ইংলিছত লিখিব লাগিব আৰু ডাইৰেক্টলি তলত টেপ কৰিলে আপোনালোকৰ অসমীয়াত যিটো নেকি দেউতাৰ নাম সেইটো আহি যাব তলত দিব লাগিব আপোনালোকৰ ৰিলেটিভ অৰ্থাৎ দেউতাৰ যিটো নেকি উপাধি সেই দিব লাগিব উপাধিটো প্ৰথম ইংলিছত তাৰপিছত অসমীয়াত অট'মেটিকলি আহি যাব টাইপ অফ ৰিলেশ্যন যাৰ নাম নেকি উল্লেখ কৰিছে আপোনালোকে নেম অফ দ্য ৰিলেটিভ এপ্লিকেণ্টৰ জাগাত অৰ্থাৎ চি নম্বৰ পইণ্টত তাতে আপোনালোকে চুজ কৰিবলৈ কওক কাৰ নাম দিছে ইয়াত আপোনালোকে ফাদাৰ মাদাৰ হাজবেণ্ড ৱাইফ আৰু গুৰু বুলি আছে তো বহুকেইটা অপশ্যন আছে মেক্সিমামে নিজৰ দেউতাৰ নামে প্ৰোট কৰে যিখিনি নেকি বিয়া হোৱা ছোৱালী আছে তেওঁলোকে মহিলা আছে তেওঁলোকে নিজৰ নিজৰ হাজবেণ্ডৰ নামটো ছিলেক্ট কৰিলে হ'ল জাষ্ট ওপৰত হাজবেণ্ড বুলি লিখিলে হ'ল তাৰপিছত তলত আছে এইজ অন ফাৰ্ষ্ট জানুৱাৰী অফ কাৰেণ্ট কেলেণ্ডাৰ ইয়াৰ তো 2020 চনৰ যিটো নেকি 1 জানুৱাৰী আছে তাতে আপোনালোকৰ বয়সটো কিমান হয় ইয়াত আছে বয়স আপোনালোকে বহুকেইটা অপশ্যন আছে তো আপোনালোকে ভোটাৰ কাৰ্ডৰ বাবে যদি বয়স আহিব বিচাৰে অৰ্থাৎ ভোটাৰ কাৰ্ডখন যদি আপোনালোকৰ নিজৰ বয়সটো প্ৰিণ্টিং কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ই নম্বৰ অপশ্যনত ক্লিক কৰি নিজৰ বয়সটো চুজ কৰিলে হ'ল অৰ্থাৎ কিমান বছৰ বৰ্তমান এতিয়া কিমান বয়স চলি আছে আৰু যদি আপোনালোকে ভাবে যে আপোনালোকৰ ভোটাৰ কাৰ্ডখনত নিজৰ ডেট অফ বাৰ্থটো আহিব বিচাৰে তো ডেট অফ বাৰ্থৰ বাবে আপোনালোকে এই যোনটো তলত বক্স আছে এই বক্সটোত ক্লিক কৰি দিব তেতিয়া বক্সটো ক্লিক কৰাৰ লগে লগে আপোনালোকে যিটো নেকি ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটো প্ৰভাইড কৰিব লাগিব তো চাওক ডেট অফ বাৰ্থটো প্ৰভাইড কৰিবৰ বাবে এটা অপশ্যন আছে ইয়াত যেতিয়া কেলেণ্ডাৰখনত আপোনালোকে টাইপ কৰি দিব কেলেণ্ডাৰখন শ্ব' আপ হ'ব আৰু আপোনালোকে ইয়াত চাব পাৰিব 2020 চনৰ জানুৱাৰী মাহৰ 1 তাৰিখলৈকে আপোনালোকে ইয়াত কেলেণ্ডাৰত চুজ কৰিব পাৰিব বাকী যদি কাৰোবাৰ 2020 জানুৱাৰী মাহৰ পাছত যদি কাৰোবাৰ ডেট অফ বাৰ্থ আছে ইয়াত আনএবল দেখুৱাই আছে ছিলেকশ্যন কৰিব নোৱাৰিব অৰ্থাৎ তেওঁলোক ইলিজিবল নহয় ইয়াত তেওঁলোকেও যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব যিটো নেকি অপশ্যন আছে ইয়াত এজ অৰ্থাৎ বয়স আপোনালোকে জাষ্ট ভোটাৰ কাৰ্ডত বয়সটো চুজ কৰিব লাগিব ইয়াত ফাৰ্ষ্ট যিটো নেকি ই অপশ্যন আছে 2020 1 জানুৱাৰীত আপোনালোকৰ কিমান বয়স আছে সেইটো আপোনালোকে চিম্পলি কেলকুলেট কৰি ইয়াত ইয়াৰত টাইপ কৰিব লাগিব ধৰক মোৰ 2020 জানুৱাৰী মাহৰ 1 তাৰিখে মোৰ 18 বছৰ ধৰক 2 মাহ কমপ্লিট হৈছে তো এনেদৰে মই ঠিক লৈ দিলোঁ তো ঠিক তেনেদৰে আপোনালোকে ইয়াত চুজ কৰিব পাৰে আপোনালোকে যদি কেলকুলেশ্যন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কেলকুলেটৰ এজ কেলকুলেটৰ বুলি গুগল ক্ৰম বা যিকোনো ব্ৰাউজাৰত টাইপ কৰিলে অট'মেটিক শ্ব' হ'ব আপোনালোকে তাত ডেট অফ বাৰ্থটো টাইপ কৰিলে এতিয়ালৈকে কিমান বয়স হ'লে তেওঁলোকে চাব পাৰিব জেণ্ডাৰ অফ এপ্লিকেণ্ট আপোনালোকে যোনে এভিডেণ্ট কৰিছে তেওঁৰ জেণ্ডাৰটো চুজ কৰিব লাগিব যদি কোনোবা ল'ৰাই এপ্লাই কৰিছে মেল ছিলেক্ট কৰিলে হ'ল আৰু যদি ছোৱালীয়ে এপ্লাই কৰিছে তেতিয়া ফিমেল ছিলেক্ট কৰিলে হ'ল ইয়াত পোষ্টেল এড্ৰেছ ৱেৰ এপ্লিকেণ্ট ইজ অৰ্ডিনেৰী ৰেচিডেণ্ট ইয়াত আপোনালোকৰ যিখিনি স্থায়ী বাসিন্দা ইয়াত ছিলেকশ্যন কৰিব লাগিব যিহেতু ফাৰ্ষ্ট অফ অল ওপৰতে মই ষ্টেটটো আসাম আৰু ডিষ্ট্ৰিক্টটো দৰং বুলি ছিলেকশ্যন কৰিছিলোঁ তো অলৰেডি ইয়াত ছিলেকশ্যন হৈ থাকিব ইয়াত জাষ্ট ছিলেক্ট কৰিব লাগিব হাউচ নাম্বাৰটো আপোনালোকে নিজৰ যিটোকে ঘৰ নাম্বাৰ সেইটো দিব লাগিব আৰু জাষ্ট টেপ কৰিলে আপোনালোকে অট'মেটিকলি ঘৰ নাম্বাৰটো তলৰ বক্সত আহি যাব তাৰপিছত আছে ষ্ট্ৰীট এৰিয়া আৰু লোকেলিটি ইয়াত আপোনালোকে নিজৰ যিটো নেকি গাঁৱৰ নাম সেই গাঁৱৰ নামটো উল্লেখ কৰিলে হ'ল আৰু বেলেগকৈ ষ্ট্ৰীট বা এৰিয়া এইবিলাক বিচাৰি থাকিব নালাগে আৰু তলত ক্লিক কৰিলে আপোনালোকৰ অসমীয়াত যিটো নেকি গাঁৱৰ নাম সেই নামটো আহি যাব তলত আছে টাউন বা ভিলেজ যদি টাউনত বাস কৰে তেতিয়া টাউনখনৰ নাম লিখিলেই হ'ল বা ভিলেজত যদি বাস কৰে ভিলেজত নামটো লিখিলেই হ'ল আৰু তলত ক্লিক কৰাৰ লগে লগে নিজৰ অসমীয়াত যিটো নেকি গাঁওখনৰ নাম সেইটো আহি যাব
পোষ্ট অফিচ নিজৰ যদি গাঁৱৰ পোষ্ট অফিচ সেইটো ইয়াত ওপৰত লিখিলে হ'ল আৰু তলৰ বক্সত অট'মেটিকলি আহি যাব অসমীয়াত। পিনক'ড দিয়া আছে, আপোনালোকে পিনক'ডটো যিটো নেকি 6-digit code সেইটো টাইপ কৰিব লাগিব আৰু যদিহে আপোনালোকৰ তলফালে স্ক্ৰল ডাউন কৰিলে দেখা পাব যে পাৰ্মানেণ্ট এড্ৰেছ অফ এপ্লিকেণ্ট, যদিহে প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি চেম হয় এই যিটো নেকি বক্স আছে চেম এজ এবভ বুলি তাতে ক্লিক কৰিলে গোটেইকেইটা বক্স আপোনালোকে অট'মেটিকলি ফিল আপ হৈ যাব। তো যদিহে কোনোবাই নিজৰ হাউচ নাম্বাৰটো নাজানে তেতিয়া ডাইৰেক্টলি 00 বহাই দিলেও হৈ যাব। তাৰপিছত আছে আপোনালোকে এড্ৰেছ, যদি গোটেইখিনি এড্ৰেছ যদি অসমত ফুল আছে মেনুৱেলি আপোনালোকে চেক কৰিব পাৰে, চিলেকশ্যন কৰিব পাৰে, টাইপ কৰিব পাৰে। ইয়াত কাষতে কীবোৰ্ড অপশ্যনত ক্লিক কৰিলে হ'ল। তো গোটেইখিনি পোষ্টেল এড্ৰেছ চেভ গোটেইখিনি টাইপ কৰাৰ পাছত ইয়াত আছে ফেমিলি অৰ নেইবাৰ ইপিক নাম্বাৰ, যিটো নেকি ভোটাৰ কাৰ্ডখনত এটা চাব ইপিক নাম্বাৰ বুলি HPQ বা কিছুমানৰ HPS বুলি থাকে ভোটাৰ কাৰ্ডখনত দেখা পাব। সেইটো টাইপ কৰিলে হ'ল নিজৰ দেউতাৰ যদি আছে বৰ্তমান হাতত, আৰু যদি নাই কোনো ধৰণৰ কম্পালচৰি নাই যিহেতু ইয়াত কোনো ধৰণৰ ষ্টাৰ মাৰ্ক নাই। তাৰে তলত আছে ভিজুৱেল ইম্প্লয়মেণ্ট, এইকেইটি বস্তু এই তিনিটা বক্স আপোনালোকে টিক কৰিব নালাগে। তাৰপিছত স্ক্ৰল ডাউন কৰিব, ইয়াত আছে ইমেইল এড্ৰেছ আৰু মোবাইল নাম্বাৰ দুয়োটাতে অপশ্যনেল আছে। যদি আপোনালোকে নিজৰ ইমেইল এড্ৰেছ প্ৰভাইড কৰিব বিচাৰে তেতিয়া প্ৰভাইড কৰিব পাৰে আৰু মোবাইল নাম্বাৰটো যদি প্ৰভাইড কৰিব বিচাৰে প্ৰভাইড কৰিলে হ'ল। মই চাজেষ্ট কৰোঁ যে আপোনালোকে নিজৰ মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছটো প্ৰভাইড কৰিব যাতে কোনো ধৰণৰ আপডেট আহিলে আপোনালোকে অট'মেটিকলি মোবাইল নাম্বাৰত মেছেজ যাব। তাৰপিছত তলৰ আছে আপলোড ছাপৰ্টিং ডকুমেণ্ট, ইয়াত কেইখনমান ডকুমেণ্টছৰ চাইজ দিয়া আছে, আপোনালোকে মেক্সিমাম চাইজ 5 MB তলত হ'ব লাগিব আৰু লগতে যিখিনি নেকি ফৰ্মেট সেইটো JPG, PNG বা BMP বা JPEG হ'ব লাগিব। ফাৰ্ষ্ট অফ অল আপোনালোকে চিলেকশ্যন কৰিবলগীয়া এখন পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ যিটো 4-3 MB ভিতৰত হ'ব লাগিব অৰ্থাৎ 5 MB তলত। এজ প্ৰুফৰ বাবে আপোনালোকে যিটো নেকি ডকুমেণ্টছ ইয়াত চিলেকশ্যন কৰিব লাগিব, ফাৰ্ষ্ট অফ অল ইয়াত টাইপ অফ ডকুমেণ্টছ আপোনালোকৰ জন্মৰ প্ৰমাণৰ বাবে আপোনালোকে কি এপ্লাই আপলোড কৰিব বিচাৰে, ইয়াত বহুকেইটা অপশ্যন আছে। বাৰ্থ চাৰ্টিফিকেট, মাৰ্কশ্বিট আছে, ইণ্ডিয়ান পাছপৰ্ট আছে, পান কাৰ্ড, লগতে ড্ৰাইভিং লাইচেন্স, ইয়াৰ উপৰিও আধাৰ লেটাৰ ইছ্যুড বাই UIDR। তাৰপৰা যিটো অপশ্যন আছে যি আছে বাৰ্থ চাৰ্টিফিকেট থাকিলে বাৰ্থ চাৰ্টিফিকেট বা মেট্ৰিকৰ যদি মাৰ্কশ্বিট আছে মেট্ৰিকৰ মাৰ্কশ্বিট, মেট্ৰিকৰ যদি মাৰ্কশ্বিট আছে আপোনালোকে আপলোড কৰিব পাৰে বা পান কাৰ্ড থাকিলে পান কাৰ্ড। তো চিম্পলি মই পান কাৰ্ড অপশ্যনত ক্লিক কৰিছোঁ আৰু পান কাৰ্ডখন আপলোড কৰিম। তাৰপাছত আছে এড্ৰেছ প্ৰুফ, এড্ৰেছ প্ৰুফ আপোনালোকে ডকুমেণ্ট টাইপটো চিলেক্ট কৰিব পাৰে। ইয়াত এড্ৰেছ প্ৰুফৰ বহুখিনি অপশ্যন আছে, ইলেক্ট্ৰিচিটি বিল আছে, তাৰ উপৰিও আপোনালোকৰ আছে ৰেচন কাৰ্ড বা ড্ৰাইভিং লাইচেন্স, ইয়াৰ উপৰিও বেংকৰ পাছবুক, আপোনালোকে ষ্টুডেণ্টৰ যদি বেংকৰ পাছবুক আছে বেংকৰ পাছবুকে প্ৰভাইড কৰক বা ঘৰৰ ৰেচন কাৰ্ড বা ইলেক্ট্ৰিচিটি বিল আপোনাৰ যি ইচ্ছা তাকে চুজ কৰি আপোনালোকে ক্লিক কৰিব পাৰে। ইয়াত জাষ্ট চিলেকশ্যন কৰিব কি আপলোড কৰিব বিচাৰে আৰু চুজ ফাইলত গৈ আপোনালোকে 3 MB বা 4 MB বনাই আপোনালোকে আপলোড কৰিলে হ'ল। তো কেনেকৈ কমাব ফাইল চাইজটো ডেছক্ৰিপশ্যনৰ ওচৰত ভিডিঅ' লিংক আছে, আপোনালোকে ডাইৰেক্টলি চাব পাৰিব। তলফালে ডিক্লেৰেশ্যন এটা আছে, ইয়াত আপোনালোকে ভিলেজ যিটো নেকি গাঁও আপোনালোকৰ টাউন বা ভিলেজ নিজে টাইপ কৰিব। তাৰপিছত ইয়াত আছে ষ্টেট চিলেক্ট ষ্টেট, আপোনালোকে নিজৰ ষ্টেটটো চিলেক্ট কৰিব, আসাম হ'ব ডেফিনেটলি, ডিষ্ট্ৰিক্টটো চুজ কৰিব লাগিব আকৌ সেইখিনি বস্তু ডিক্লেৰেশ্যনৰ বাবে। তো জাষ্ট ঘৰটো যিটো নেকি ডিষ্ট্ৰিক্টৰ ঘৰ সেইটো চুজ কৰোঁতে অলপ সময় টাইম লাগে, অৰ্থাৎ আপোনালোকে চিলেকশ্যন কৰা অসম অৰ্থাৎ ষ্টেটৰ আণ্ডাৰ যিমানখিনি ডিষ্ট্ৰিক্ট আছে ইয়াত গোটেইবিলাক লিষ্ট আহোঁতে অলপ সময় টাইম লাগে। তো গতিকে অলপ সময় ৱেইট কৰিব লাগিব। তাৰপিছত ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব নিজৰ যিটো নেকি জিলা। তাৰপিছত আছে ইয়াত আই এম অৰ্ডিনেৰী ৰেচিডেণ্ট এট দ্য এড্ৰেছ গিভেন এট এবভ চিন্স ডেট, তো কোনটো ডেটৰ পৰা আপোনালোকে বৰ্তমান অৱস্থালৈকে বাস কৰি আছে অসমত সেইটো দিব লাগিব। ইয়াত চিম্পলি আপোনালোকৰ যিটো নেকি ডেট অফ বাৰ্থ, আপোনালোকে ডেট অফ বাৰ্থটো বহুৱাই দিলে প্ৰব্লেম চল্ভ হ'ব। ডেট অফ বাৰ্থটো টাইপ কৰিব আপোনালোকে কাষতে থকা কেলেণ্ডাৰ অপশ্যন টাইপ কৰিব আৰু কেলেণ্ডাৰখন শ্ব' আপ হ'ব আৰু কেলেণ্ডাৰত ডাইৰেক্টলি আপোনালোকে যিটো নেকি ডেট অফ বাৰ্থ আপোনালোকে চিলেকশ্যন কৰিলে হৈ গ'ল। তাৰপিছত আছে তলত ইয়াত চিলেকশ্যন কৰিব নালাগে, ফাৰ্ষ্ট যিটো নেকি অপশ্যনত চিলেকশ্যন হৈছে তাতে থাকক। তলত আছে প্লেচ, যিটো নেকি গাঁৱৰ নাম সেই গাঁৱৰ নামটোৱে ইয়াত টাইপ কৰিব আৰু যিটো নেকি ডেট আজি যদি এপ্লাই কৰিছে আপোনালোকৰ আজিৰ ডেট শ্ব' হ'ব, যদি কালি কৰে যোনদিনা আপোনালোকে এপ্লাই কৰে সেইটো ডেটটো শ্ব' হৈ থাকিব। তাৰপিছত তলত স্ক্ৰল ডাউন কৰিলে ইয়াত এটা কেপচা দেখা পাব, এই কেপচাটো যদিহে চিনি নাপায় কাষতে থকা টিকচোন আপোনালোকে টিক কৰিলে নতুন কেপচা আহি যাব আৰু কেপচাটো টাইপ কৰি ছাবমিট অপশ্যনত ক্লিক কৰি দিব। তো চাওক যদিহে আপোনালোকে আপলোড কৰা ইমেজ বা যিখিনি ডকুমেণ্টছ গোটেইখিনি যদি তেওঁলোকে বিচৰামতে হয় তেতিয়াহ'লে ইয়াত শ্ব' হ'ব থাকিব আৰু যদিহে আপোনালোকে 5 MBতকৈ বেছি হয় ইমেজ চাইজ বা ডকুমেণ্টছৰ চাইজ তেতিয়া ইয়াত শ্ব' আপ নহ'ব, ডাইৰেক্টলি আপোনালোকে নটিচ আহি যাব। গতিকে আপোনালোকে ভালদৰে মিলাই ল'ব চাইজটো আৰু তলফালে গৈ আপোনালোকে যিখিনি নেকি ক'লো মই সেইখিনি আপোনালোকে ফিল আপ কৰি জাষ্ট ছাবমিট কৰিব। জাষ্ট আপোনালোকে ইয়াত ছাবমিট বাটনত ক্লিক কৰি দিব তেতিয়া এনেদৰে এটা লোডিং হৈ থাকিব যিহেতু আপোনালোকৰ গোটেইখিনি ডকুমেণ্টছ আপলোড হৈছে আৰু গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকে NSP পৰ্টেলত ছাবমিট হৈছে। গতিকে অলপ সময় ৱেইট কৰিব লাগিব জাষ্ট ছাবমিশ্যনৰ বাবে। তাৰপিছত নেক্সট এটা ইণ্টাৰফেচ আহিব ইয়াৰ ৱেইট কৰাৰ পাছত। তো বহুত সময় লোডিং লোৱাৰ পাছত আপোনালোকে তলৰ ফালে স্ক্ৰল ডাউন কৰি দিব, ইয়াত দিয়া আছে থেংক ইউ ফৰ ছাবমিটিং ফৰ্ম অন NSP, ইয়াৰ ফৰ্ম ৰেফাৰেঞ্চ আইডি ইজ ডিমাণ্ড।
তো আপোনালোকে কি করবো এইচ ডি ডি ইন্টারফেস আপনাদের স্ক্রিনশট লো লব যাতে ফার্ডার কোনো ধরনের প্রবলেম নয় আর এই যে কি ট্রেকিং একটা একনোলেজমেন্ট বা রেফারেন্স নাম্বার আছে সেই রেফারেন্স নাম্বারটা আপনাদের কপি করে লব আর তলৰ ফালে দেখা পাব যে ইউ ক্যান ট্রেক ফর্ম অ্যাপ্লিকেশন স্ট্যাটাস ইয়ার তো আপনাদের এইচ ডি ফর্মর অ্যাপ্লিকেশনের যদি স্ট্যাটাস আপনাদের ট্রেক স্ট্যাটাসত ক্লিক করব আর ট্রেক স্ট্যাটাসত ক্লিক করার লগে এনেকটা ইন্টারফেস আহিব যদি নাকি রেফারেন্স আইডি আপনাদের কপি করেছিল সেইটি ইয়াত পেস্ট করে দিব আর ট্রেক স্ট্যাটাসত ক্লিক করে দিব তেতিয়া ডাইরেক্টলি এনেকটা ইন্টারফেস আহি যাব ইয়াত দিয়া আছে সাবমিটেড আপনাদের যখন নাকি অ্যাপ্লিকেশন ফর্ম ইতিমধ্যে এনএসপিট ন্যাশনাল স্কলারশিপ ন্যাশনাল ভোটার সার্ভিস পোর্টেল আপনাদের সাবমিশন করেছে আজি আর ইয়াত নেক্সট প্রসেসটা হল যে বিএলও অ্যাপয়েন্টেড তো আপনাদের জাস্ট এই যখন নাকি প্রিন্টআউট এখন প্রিন্টআউট করে আপনাদের বিএলওক জমা দিব লাগবে অর্থাৎ বিএলও মানে হল আপনার গাঁওবুড়া গাঁওবুড়া জমা দিয়ার পাছত গাঁওবুড়ায় বাকি ফার্ডার যেখানে প্রসেস যে ধরনের ফিল্ড ভেরিফাইড করবেন একসেপ্টেড অর রিজেক্টেড এনেদরে শো হয়ে যাব আপনাদের যদি নাকি রেফারেন্স আইডি আপনাদের নোট ডাউন করে থাকব যেতালে আপনাদের এই যখন নাকি ভোটার আইডি বা ভোটার কার্ড যেতালে নাহে আপনাদের ট্রেক করে থাকবে পড়ব কি প্রসেস আগবহাল তো আপনাদের স্টেপ বাই স্টেপ এটা একটা প্রসেস যাই থাকি যেটা আপনাদের বিএলও জমা দিব বিএলএক জমা দিয়ার কেদিন পাশত আপনাদের চেক করলে দেখা পাব যে বিএলএটো বিএলও যদি নাকি অপশন আছে ইয়াত এনেকা ধরনের একটা শো হয়ে থাকবে ইয়াতো তো ঠিক তেনে এটা একটা স্টেপ চারিটা স্টেপ কমপ্লিট হওয়ার পিছন আপনাদের গম পাব যে আপনার যখন নাকি অ্যাপ্লিকেশন ফর্ম একসেপ্ট হয়েছে না রিজেক্ট হয়েছে তো এনেদরে সকলবিল ভিডিও চাবার চ্যানেলটা সাবস্ক্রাইব করব ভিডিওটা লাইক কমেন্ট আর শেয়ার করবলে নপাহরিব ধন্যবাদ।